হ্যালো গাইজ ওয়েলকাম বেক টু মাই ইউটিউব চ্যানেল আজি আলোচনা করি যখন কৃষকের যখন একাউণ্ট আছে ফার্মার একাউন্ট আর সেই লগত যা আধার কার্ড আপডেট করেছে কোন আপডেট করেছে বা কার আপডেট হওয়া নাই কেনেকৈ চেক করব আর হৈছে হয়েছে যিটো যে হৈছে এক্সেপ্ট অ্যান্ড ডেজেক্ট যদি আছে বা আপনি সেই লিস্ট কেন চাব বা আপনার সেই লিস্টত নাম আছে না নাই যদি আপনার নাম নাই তো আপনি আপনার কারণে ই কে এসি বাধ্যতামূলক আর সেই ই কে চি কৰিবলৈ আপোনাৰ নিৰ্ধাৰিত এটা সোমাই দিয়া হৈছে আৰু সেইখিনি সময়ৰ ভিতৰত যদি আপুনি সেইটো কাম নকৰে তেন্তে আপোনাৰ যিখন পি এম কিষাণৰ পৰৱৰ্তী কিস্তি আপুনি সেইখন কিস্তি ধন লাভ নকৰিব বা আপোনাৰ পি এম কিষাণৰ লগত আপোনাৰ আধাৰ কাৰ্ডখন সম্পূৰ্ণ আপডেট হৈছে নে নাই সেইটো চাব পাৰিব তাৰ কাৰণে আপুনি ফাৰ্ষ্ট টাইম গুগলত ভিজিট কৰিব পি এম কিষাণ তাৰপিছত যেতিয়া এইটো পেজত আহিব তেতিয়া চাবলৈ গৈছে পি এম কিষাণ বুলি যিটো দিয়া আছে তাত ক্লিক কৰিব আৰু ইয়াত ক্লিক কৰি দিয়াৰ পিছত যেতিয়া পেজখন আপোনাৰ লুডিং হ'ব লুডিং হোৱাৰ পিছত আপোনাৰ যিখন পি এম কিষাণৰ অফিচিয়েল পেজ সেইখন পেজ অ'পেন হ'ব ইয়াত যিটো চাবলৈ প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি আঁচনিৰ অধীনত যিসকল কৃষকে ছয় হাজাৰ টকাকৈ লাভ কৰি আছে তেওঁলোকৰ কাৰণে আজিৰ এইটো ভিডিঅ' অত্যন্ত গুৰুত্বপূৰ্ণ কাৰণ তেওঁলোকে যদি ই ই কেউ সি করা নাই কারণে ই কে এসি বাধ্যতামূলক করে দিছে বা ই কে এসি যা করেছে করবেন ইয়াত সাবলেছে ডেট ডেডলাইন অফ ই কেউ সি আর ইয়াদ সাবলে পি এম কিষাণের যে একত্রিশ মেলেকে দিছে ই কে এসি করবলে আর কাৰ্ড আধার কার্ড ফার্মার লগত আপডেট করা নাই এটা আপডেট করবো ইয়া যে তারিখ আছে তারিখের ভিতর আর নহলে তোল পিএম কিষাণের যদি পরবর্তী কিস্তিটা লাভ নকরব আর কণসলে আপডেট কৰিব নালাগে সেইখন লিষ্ট চাব পাৰিব আৰু যিসকল এইটো লিষ্টত নাম আছে যিসকলে একচেপ্ট বুলি কৰিছে আধাৰ কাৰ্ড তেওঁলোকৰ ফাৰ্মাৰ একাউণ্টৰ লগত তেওঁলোকৰ ই কে চি কৰি নকৰিলেও হ'ব বা কোনসকলে কৰিব লাগিব সম্পূৰ্ণ চাব পাৰিব লিষ্টখন চাই তাৰ কাৰণে যেতিয়া অফিচিয়েল পেজত আহিব তেতিয়া চাউল হৈছে ডেছবৰ্ড বা ফাৰ্মাৰ কৰ্ণাৰৰ সন্মুখতে আপুনি এইটো পাই যাব ডেছবোৰ্ড আৰু ডেছবৰ্ড অপৰাত যেতিয়া ক্লিক কৰিব তেতিয়া এনেকৈ আপোনাৰ ষ্টেট নেম নে আপোনাৰ ডিষ্ট্ৰিক্ট চাব ডিষ্ট্ৰিক্ট বা আপোনাৰ ভিলেজ নেময়াত সম্পূৰ্ণখন ইয়াত এটা এটাকৈ আপুনি চিলেক্ট কৰি আপুনি যেতিয়া শ্ব' অপশ্যনত ক্লিক কৰি দিব তেতিয়া আপোনাৰ সেই লিষ্টখনত আপুনি চাব পাৰিব আপোনাৰ নামটো আছেনে নাই যদি আপোনাৰ নামটো আছে তেন্তে আপোনাৰ ই কে চিত কৰিব নালাগে আৰু যদি আপোনাৰ নামটো নাই তেন্তে আপোনাৰ ই কে চি আপোনাৰ কাৰণে বাধ্যতামূলক আৰু তাৰপিছত যেতিয়া আপুনি পেজখন এনেকৈ অ'পেন হ'ব তেতিয়া আপুনি পেজখন অলপ স্কুল ডাউন কৰি আহিলে আপুনি তলত চাবলৈ পাব পে'মেণ্ট ষ্টেটাছ আৰু তাৰ তলত চাবলৈ গৈছে আপোনাৰ আধাৰ ষ্টেটাছ বুলি দিয়া আছে বা আপোনাৰ ইয়াত আধাৰ একচেপ্ট বুলি যিটো দিয়া আছে বা আপোনাৰ গাঁৱত কিমানজন মানুহৰ ইয়াত আধাৰ কাৰ্ড একচেপ্ট হৈছে সেইটো লিষ্ট ইয়াৰ পৰা চাব পাৰিব বা ৰিজেক্ট কিমানজন হৈছে বা ইনভেলিড কিমানজন হৈছে বা আপোনাৰ যদি এই ইয়াত একচেপ্টৰ যিটো লিষ্ট দিয়া আছে একচেপ্ট লিষ্টত যদি আপোনাৰ নাম আছে তেন্তে আপোনাৰ কাৰণে আপোনাৰ ই কেউ চি আপোনাৰ এতিয়া আপডেট কৰিব নালাগে আৰু যিসকলৰ ইয়াত লিষ্টত নাম নাই তেওঁলোকৰ আপডেট কৰিব লাগিব বা ইয়াত যিসকলে কৰিছিল আৰু তেওঁলোকৰ কিছুমানৰ ইয়াত ৰিজেক্ট হৈছে আৰু কিছুমানৰ ইনভেলিড বুলি কৰিছে আৰু আপোনাৰ কি চলি আছে প্ৰচেছটো আপুনি ইয়াৰ পৰা জানিব পাৰিব যদি আপোনাৰ লিষ্টত নাম আছে তেন্তে আপোনাৰ কাৰণে ই কে চি কৰিব নালাগে বা যিসকল আপডেট কৰা নাই আধাৰ কাৰ্ড তেওঁলোকৰ কাৰণে আধাৰ কাৰ্ড বাধ্যতামূলক সকলো ফাৰ্মাৰৰ কাৰণে ই কে চিটো বাধ্যতামূলক কৰি দিছে আৰু যদি আপুনি এতিয়ালৈকে কৰা নাই তেন্তে আপুনি একত্ৰিছ মেৰ ভিতৰত ই কে চি টো কৰি ল'ব নহ'লে আপোনাৰ পি এম কিষণৰ পৰৱৰ্তী কিস্তি ধন আপোনাৰ বেংকৰ একাউণ্টত নোসোমাব